চৌব্বিছৰ লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যেই প্ৰতিটো ৰাজনৈতিক দলৰ তৎপৰতা আৰম্ভ হৈছে। আমি দেখুৱাই আছোঁ প্ৰতিটো ৰাজনৈতিক দলৰ কাৰ্যালয়ত কি ধৰণৰ ব্যস্ততা। এই মুহূৰ্তত মই উপস্থিত আছোঁ আঞ্চলিক দল অসম গণ পৰিষদৰ কাৰ্যালয়ত। অসম গণ পৰিষদৰ দলৰ কাৰ্যালয়তো একেই ব্যস্ততা। যিধৰণেই অসম গণ পৰিষদৰ সকলো নেতাকৰ্মী নামি পৰিছে, বৰপেটা ধুবুৰীৰ সমান্তৰালভাৱে মিত্ৰজোঁটৰ প্ৰাৰ্থী থকা আটাইকেইটা সমষ্টিত সমান্তৰালভাৱে মুখ্য কাৰ্যালয়ৰ পৰাও চলিছে বহুখিনি কাম। এই মুহূৰ্তত মোৰ সৈতে আছে অগপৰ সাধাৰণ সম্পাদক মনোজ শইকীয়া ডাঙৰীয়া। শইকীয়া ডাঙৰীয়া, আপুনি কাৰ্যালয়ৰ পৰাই বহু কাম কৰিছে, কোনফালে কোন যাব এই ধৰণৰ কথাসমূহো আছে, কি দেখিছে চৌব্বিছৰ লোকসভা নিৰ্বাচনৰ বাবে আপোনালোকৰ তৎপৰতা কেন্দ্ৰ? আমি যিহেতু ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ, নিৰ্বাচনটো আকৌ আপোনালোকৰ জোৰদাৰ প্ৰচাৰ হ'ব, কিন্তু এতিয়া এই মুহূৰ্তত আপোনাৰ কাৰ লগত মূল যুঁজখন হ'ব বুলি আপোনালোকে ভাবে? আমি ভাবোঁ যে কংগ্ৰেছৰ লগতে আমাৰ যুঁজখন হ'ব, কিন্তু ব্যৱধান যথেষ্ট থাকিব, সেইকাৰণে যুঁজলৈ কংগ্ৰেছ আহিব পাৰে নে নোৱাৰে সেইটো এটা বিষয়। মূল যুঁজ হ'ব যদিও ভোটৰ ব্যৱধান, ভোটৰ ব্যৱধান যথেষ্ট থাকিব, সেইকাৰণে যুঁজ মানে সেইখন এখন তীব্ৰ প্ৰতিদ্বন্দ্বিতামূলক হ'ব, বা মূল যুঁজলৈ কংগ্ৰেছ আহিব পাৰে নে নোৱাৰে এইটো এটা সন্দেহৰ বিষয়। দ্বিতীয় স্থানত কংগ্ৰেছ থাকিব। এয়া আছিল মনোজ শইকীয়া, অসম গণ পৰিষদৰ সাধাৰণ সম্পাদক। ইতিমধ্যে তেওঁ ক'লেই যে কি ধৰণৰ ব্যস্ততা অসম গণ পৰিষদৰ দলটোত আছে। এতিয়াও কাৰ্যালয়ৰ চৌদিশে বিভিন্নজন আছে, নিৰ্বাচনী ব্যস্ততা, নিৰ্বাচনী কাম কাজ কাৰ্যালয়ৰ পৰাই চলাইছে বিভিন্নজনে।